লগটো ষ্টাৰ্ট কৰি দিওঁ হেই গাইছ, আজি মই অন্য এটা ভিডিঅ'ত স্বাগতম। তই আজি ভিডিঅ'টো মানে কি বুলি ক'ম, ধামাকাদাৰ হ'বলৈ গৈ আছে পুৰা। মানে আজি কি হৈ থাকে চাই থাকক। আৰু বহুত ডাঙৰ প্লেনিং এটাও আমি আয়ুজ মানে মই আৰু ৰোজে মিলি কৰি দিলোঁ, সেইবোৰ ভিডিঅ'টোত চাই থাকিব। এইফালে আকৌ আমাৰ গৰু চোৰ, অ' আজি ৰাতিপুৱা তই ভাত চাত লৈ মেলি খানা আছে এতিয়া গাইছ, এতিয়া খানা আছে, তাৰপিছত আৰু বহুতো কিবা কিবি আছে গম পাব। কি হ'ল মানে তোৰ ভাগ, ভিডিঅ'টো ষ্টাৰ্ট কৰিলা যে অ' খানা ভাগে দৌৰি আহিছো। ৰাতিপুৱা থালি আছাত মাৰি মানে আকৌ দিনটোলে আৰম্ভ কৰিছো। এইটো আমাক খায়ক বুলি কয়, তোক অসমত গায়ক থাকে, তোৰ নাম হ'ল খায়ক। একো নাই, গায়ক হ'ব নোৱাৰিলো, কি হ'ল খায়ক অকাও। অ' মা কচ, খানালে দেৰি হৈ আছে, বুল বুল যাওঁ যাওঁ যাওঁ, দেৰি নকৰ, গেছ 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 ৰ পৰা ভিতৰত পৰা আহে। অ' খায়কত বল, ব্লগটো ষ্টাৰ্ট দিব লাগে, গেছ পুৰা দেৰি হৈ আছে। মানে এইফালে বা এইফালে আলহী আহিছে, পৰা নতুন মেম্বাৰ পুৰা চচমাটো দেই, খানালে আয়োজনটো কৰোঁ। আৰু আজি যে ডাঙৰ সিদ্ধান্তটো যে ল'লো, মানে বেয়া কৰি বেছি সোনকাল হ'ল হ'ল নি আমাৰ এইটো সিদ্ধান্ত, মানে গোন্ধাইছে ভাই, গোন্ধাইছে নেকি, খানা বল দেৰি হৈছে, গোটেইখনকে মাতি মাতি পকলা হ'ম, গোটেইখন গাইছ পৰা বিয়া ঘৰ লাগিছে। অ' গাই, ঐ ৰশ্মি, অ' শুন শুন আকৌ গাইছ নহয়, হেৰি আজি যে আমি যে ডাঙৰ সিদ্ধান্তটো যে ল'লো, বেছি সোনকালে লৈ বেয়া হ'ল নি বাৰু, বেছি সোনকাল হৈছে নি বাৰু এইটো সিদ্ধান্ত, জলদিয়ে হৈছে, তাৰ ছোৱালী এতিয়া জলদি বুলি ক'বই আপোনাক, যাব বল খানালে যাওঁ, ডাঙৰ ৱৰ্ল্ডৰ ফেমাছ। ৰাতিপুৱা পৰা একো খোৱা নাই, অ' তই ডাইটিঙত থাক, তোৰ এইডাল টেকেলিটো যে এইটো টেকেলিটো, এইটো তই কমাব লাগে দিনে দিনে, হাতী নাক ফেদি টেকেলি নহয় সেইটো দুলি, এই যে ধান থৈ যায় দুলি নে কি কয়, ইয়াক কিবা এটা গৰু চুৱক দম দে, পিট হিনো কি ক, গৰু খুন্দা, অ' গৰু খুন্দা, গৰু খুন্দে পুৰা, এতিয়া গাড়ীৰ ভিতৰত খানা আয়োজন, পুৰা মাংস আছে, আঁতৰ আঁতৰ গাড়ী পুৰা মাংস চাংস আছে, গাড়ী তলাটো খুলি দিওঁ, এই পিছৰ চিটত চাওঁ, আঁতৰ আঁতৰ পুৰা গাড়ী চিটা, এইখিনি মাংস গাহৰি আন্না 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 আন্না, এইখিনি মাংস মানে পিছকেইটা দেখিছ নে, গাহৰি মাংস, তুই তোৰতো এনেও গেছ হৈ থাকে, আজি একোপা খাই দিবি, মা কচম গেছ হৈ মৰি থাকিবি, তোৰ যদি গেছ উঠি থাকে তথাপিও তই খাই পেলাবি নেকি, মা কচম এইটো গেছত মৰি থকা হ'লেও গাহৰি খাই, যা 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 খানা আয়োজন কৰোঁগে, কেজি আছে ইয়াত, ইয়াত 4.5 কেজি, মই 3 কেজি, মোৰে আৰু বাকী তহঁতৰ 1 কেজি, পুৰা এতিয়া গাইছ মানে খানা আয়োজন হৈ আছে, তো তাৰপিছত ডাঙৰ কেৰাহী লাগিব, এতিয়া মানে ডাঙৰ কেৰাহী আনি আছে, কোনে কোনে গাইছ পুৰা দেখাইছোঁ ৰ'ব, পুৰা পুৰা আনি আছে, পুৰা ভিন্দ আৰু গৰু চোৰ পুৰা ক'বা আনিলে, এইখন কেৰাহী মানে গম পাইছে মই, ভোজৰ কেৰাহীহে এইডাল, আজি মানে এইকেইদিন সিহঁতৰ ভিন্দ এটা ঘৰত থাকি কেনেকুৱা লাগিছে, মানে এখন বিয়া চলি আছে, বিয়াত যেন যেনিবা আলহীয়ে যে আগতীয়াকৈ যে আহে যে, আগমন চলি আছে, আজি এনেকুৱা হৈয়ে আছে মানে আমাৰ, অঁ যি টি হৈছে মানে গাইছ পুৰা ভিডিঅ'টো লাষ্টলৈকে চাই দিবা, আৰু ধামাকা হ'ব মানে, ইয়াৰ পিছত সিদ্ধান্তটো জনাব আছে, খানাটো হ'লে ধুনীয়া এটা জেগাত ভালকে বুজাম বলক, খানা ৰেডি, চাদা পালে দিছো ৰ, মাইকী সন্থাবোৰ নহয় গাই, খালে যাব লাগে, ৰ'দ নামিব এতিয়া, আবেলি হবলে বলা যাওঁ, ষ্টাইল কৰি কৰি থাকিব অকল, কি কৰি পেলাই ষ্টাইল কৰিছ, ৰিলছ বনাবি তাত গৈ, পটাপট গাইছ মানে সিদ্ধান্তটো জনাব আছে, খানাটো বৰিং কৰি পেলাইছে দেই, তহঁতৰ লগত একদম ভাল নালাগে, একদম পথাৰলৈ যাওঁ নাযাওঁ, তই তলত যাওঁ নাযাওঁ, পথাৰলৈ পথাৰলৈ বল, পটাপট জলদি ওলা, আৰু তোমাৰ পথাৰলৈহে যাওঁ, পাতৰ চিটো কি এইযোৰ আজি পিন্ধিবই লাগিব, নহ'ব নহয় ৰাম, পথাৰ পিছফালৰ পথাৰখনলৈ যাওঁ, দেখ খানা ডালে বেয়া কৰি পেলাই, চবে উৎপাত কৰিব, তোক পিটন দিম, সাহস ইমান, কমেণ্ট কৰক, এটা দুটা ৰিলেশ্যনটো আনি দিওঁ নেকি, খানা আয়োজন পুৰা হৈ গৈছে, পুৰা এতিয়া পথাৰত যোৱাহে কথা, গোটেই টীমে এটা চিঞৰ এটা মাৰো নেকি, মিটাপৰ পিছৰ পৰা এনেকুৱা হলো আৰু,
পুরা খানার দিকত গৈ আছো, পুরা জেওয়া সেওয়া ভাঙি দিলা গুটে টিম। ইটা হাতত কলসি লই ফুল চন্দন তুলকে আহা কাকু ভাইটি ভুজলই বুলি আহা বুড়া ককা ইতালই এবেলি আহা আহা আমার অসমৰ বুয়ারী হালি জালি মুরজনী নাহিলে ষ্টাইল কৰি কৰি বোলে রিলস বনায়। মুরজনী বোলে আজি রিল বনাব আহি গল আমাৰ খায়ক পুৰা ভিম ভিম। আমাৰ ৰোজো আহি গল, ৰোজো আজি পুৰা কি হ'ল, তই ভিডিঅ' চিডিঅ' বনাম বুলি কৈছিলি যে নবনাওঁ নেকি, মনটো বেয়া হ'ব দে, হ'ব দে খানাত বহ। আমাৰ খানা দিছে নে কেনেকুৱা স্পেচিয়েল হৈছে, পুৰা মানুহবোৰ চাৰিওফালে বহি আছে, এইফালে জুই, পানী, পানীটো কেলে গৰম হৈছে, চুৰ পানীটো গৰম গৰম হা চুৰ কেলে গৰম হৈছে, আৰু অলপ জিভাত জোৰটো দি কোৱাচোন, চুৰ পানীটো এইটো কাৰণে গৰম হৈছে যে ইয়াত মানে এতিয়া মাংসটো বইল হ'ব। পাখি কা পিস অকমান দীঘল, তাই খাব পারে তো পুরা, হেতু তাই পিস পুরা, আর এই লিভারটো থই দিও, এটো লাস্টত হবো, এর মু পিস তো দিয়া হল, এটো পিস হল আমার এ খায়কর সামু খায়ক পুরা, তার পিস এটো, আর এ ডাল পিস মানে এ ডাল, এ ডাল কাকু কাকু এ ডাল হবো আমার গরু চুলর, এটো খায়ক তো পুরা দিব, আর ইতিয়া এ পিস তো হল আমার এইটো পিছ মঙ বেছি, সেইজনক পানী হাগনিটো আমাৰ নতুন মেম্বাৰ জনৰ, এইটো পিছ পুৰা, এইটো পিছ আইঅ গৰম পানী পৰি গৈছে পুৰা, এতিয়া এইটো পিছ কাকোকে দি দিওঁ আৰু ডাঙৰ পিছ এটা, আৰু এইটো পিছ মানে এইটো কোন আছে, এইটো ভিন্দলে এনেকুৱা দুট পিছ দি দিছোঁ, ৰজলে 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 কোনটো দিলি, ৰজলে সৰু চাহ এটা দিয়া নাই জানো, দিলে প্ৰথমতে দিলো, তই মানে ফচাই মাৰিবি আৰু দেই মানুহক, এইটো পৰা ভিন্দলে দুপিছ দি দিছোঁ, আৰু এতিয়া এপিছো এপিছ মানে বেছি হলে খাব, এতিয়া চবতকে ডাঙৰ কথাটো হল এই লিভাৰ পিছ এতিয়া কাক দিম, দিম এই লিভাৰ পিছ, এই খাব লাগিব, তাই হাতী কাৰণ মাংস খালে লিভাৰ খাব লাগিব, লিভাৰ তই বহুত অসভ্যামী কৈছো, ইমান পুৰা এতিয়া মানে গাইছো আমাৰ হাতীয়ে খাব লিভাৰ, দেখা না বে মাংসখিনি, মাই গড, এইখিনি মানে ৰাক্ষসগতে খাব লাগিব, মা খানালে নিমন্ত্ৰিত আলহী অতীতকে মৰম আমাৰ বুলুজিয়া, গুহা চুহা একেবাৰে থেতা চাব গতে ভাওনা চাব গতে আহিছ যে, তই নহলে একদম ব্লগটো ভালেই নালাগে, শংকৰ ৰন্ধা বুলি চেনেল এটা কুকিভাহঁতৰ আছে, চাইডক গেজাৰ ডেছক্ৰিপশ্যনত লিংক আছে, যোৱাৰ আগত চাই দিব এবাৰ, খানা আজি জমিব, মই এনেকে পথাৰত খানা হলে আমি ইমান ফূৰ্তি কৰোঁ, আৰু খানা খোৱা পিছত পুৰা চাৰিওফালে চাব পাইছে, ডিচেম্বৰ পিকনিক মানে চবৰে আয়োজন হৈ যোৱাৰ গতে গোটেই মানে ধামাকা লাগিব, এতিয়া অলপ দেৰি পিছত শিৱসাগৰতে হৈ গৈছে আৰু মোৰ কাৰণে, মই এইবিলাক যে পিকনিক বুলি ক'লে আগতে নম্বৰ ওৱান একদম লিষ্টত প্ৰথমতে ময়ে পইচাটো দিওঁ, বাবুলদা গোটেই পৃথিৱীখন ব্যস্ত মানে বেলেগ এটা কামত, আৰু তহঁতি ব্যস্ত কি হাতী আৰু কিহত ব্যস্ত, ঠুমকা
আৰু এটা কথা, এইফালে মানে গাই চাজি ৰজো মনটো মানে বেয়া। তাইক সেই যোনটো কাম কৰিবলৈ আমি দুটাই সিদ্ধান্ত লৈছোঁ মানে এই ঘৰৰ পৰা মানে পাৰ্মিশ্যন দিয়ে নাই গাইজ, ঠিক নাই মানে। তাকে মানে এতিয়া তাই মনটো বেয়া, কি মানে মাকক সুধিম সুধিম ভাবি আছে। মই বোলো নুসুধাকে কামটো কৰি পেলাওঁ, তাই কিন্তু মাকক সুধিহে বোলে কয়। এইটো মাকক নুসুধিলেও হৈ যায় বে। তই মই ভাল পাইছিলো যে কলেজৰ দিনত, তই কৈ পেলাই খানা চলি আছে, কলেজৰ দিনত যে তই মই যে ভাল পাইছিলো, তই কয় আমি আমি কি কাৰোবাক সুধি ভাল পাইছিলি নি, তই ক কাক সুধিছিলো ক, তোৰ মোক ভালে চালা হয়, তই মোক ভালে নোপোৱা হলি আজিকালি জান। যদি ভাল পাওঁ পটককে দৌৰি পেলাই হাক এটা দেহি, 1, 2, 3 দেৱতা চকু মুদি দিয়া সিম্ভ জেগাত লগাই মোহাৰি দিম হালা খতম বাই বাই টাটা গুড বাই গয়া মাংস সিজিলে নেকি খাই গাহৰিটো হেতা মাৰি মাৰক কদা। ইফালে সূৰ্য ডুবি গল গাইছ, এতিয়া মানে অলপ দেৰি পিছত ঘোষণাটো কৰিম আৰু ৰোজে পাৰ্মিশ্যনটো এতিয়া মাকক ল'ব, আপোনালোকক বাৰু জনাম পুৰা। খানাও চলি আছে পুৰা, জোচ চোচ নাই ৰাইজৰ, তথাপিও আৰু অ' মাই গড টপটপাই আছে, চাওঁ ভিতৰত চাওঁ। A few inches later. জুনবাই বেজিয়েতি দিয়া বুলি পয়তা খোৱা বয়সত তুমি পঢ়িছিলা চোতালত এবেলি ৰচ ভাত অকণ খাই দেখুৱা, মানে গাইছিলা পুৰা গোটেইখনে, ৰাতি হৈ গ'ল গোটেইখন এনেকৈ মানে এখন বস্তা পাৰি মেলি গোটেইখন এনেকৈ বহিছোঁ পুৰা, ৰ'জৰ পৰা ষ্টাৰ্ট কৰ এঘৰা ৰ'জ ধৰা ধৰা ধৰা, অ' মাই গড পাখি টিম মেম্বাৰ, অ' দিয়া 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 দিয়া, অ' মাই গড কাকো আটা মাজি চেটাকলি পুৰা এইফালে গেছ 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 কৰ, জল্দি জল্দি, অ' মুছে সুপারি নিকালকে বাত করে বাবা দিয়া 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 তুমি ধরা এজনে গোটেইখনে যদি এনেকে খাই, মই এনেকে বহিছো জেগা জেগাত কম পুৰা কম আৰু গাইছ পুৰা মাংস চাব পাৰে, অ' মাই গড এই পিচ মাংস খোৱাৰ পিছত আৰু কি লাগে আৰু মানে লোভ পানী মা কচম বহুত সময় পিছত খানা চানা খাই ৰেডি হৈ গলো, এতিয়া বহুত এটা ভাল সুখী খবৰ আঁতৰি দে আঁতৰি দে পুৰা ভাল সুখী খবৰ মানে ৰোজ আৰু মোৰ মানে গাইজ, ৰোজৰ এতিয়া মন মানে দিনটো বেয়া হৈ আছিলে, আজি এতিয়া মানে মনটো এনেকুৱা খুচ হৈ গ'ল পুৰা ফূৰ্তি হৈ গ'ল, মানে মেইন কেছ গাইজ মানে তাই ঘৰৰ পৰা পাৰ্মিশ্যন লৈ আছে, ডাঙৰ এটা কথাত মানে তাই ঘৰৰ পৰা মাকৰ পৰা পাৰ্মিশ্যন লৈ আছে, ময়ো কালি পৰহি মোৰ মা দেউতাৰ পৰা পাৰ্মিশ্যন লৈ মেলি মই ৰেডি হৈ গ'লো মানে, কিন্তু ৰোজ এতিয়া মানে ৰেডি হোৱা নাছিলে মানে মানে বহুত ডাঙৰ এটা কাম কৰিব দুটাই গৈ আছে মানে, এতিয়া ক'ব কৈ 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 দিওঁ নেকি, ৰোজে পাৰ্মিশ্যন পোৱাৰ পিছতহে কৈছো আৰু, ৰোজ আৰু মই দুটাই মিলি বাহিৰৰ জেগালে যাম মানে বাহিৰৰ ঠাইলে, 2-3 দিনৰ ভিতৰত যেতিয়া ফটো পাব মানে প্লেনত উঠি যোৱা তেতিয়াই গম পাই যাব মানে আমি বাহিৰৰ জেগালে গৈছো, মা কচোন কেনেকুৱা এটা পাৰ্মিশ্যন লওঁতে গাইছ বহুত কষ্ট হৈছে, ঘৰ মানে নামানে কিমান মনাইছো পগলা হৈ গৈছো বে, মোৰ
মনটো বেয়াই হৈ আছিলে দিনটো। অঁ গাইজ পুৰা এতিয়া মজা এটা জেগাত যাম, কি জেগা কাম, কোনটো জেগালৈ যাম আপোনালোকে গেছ কৰক, মানে কমেণ্ট কৰক এইটো জেগালৈ তোমালোক যাবলৈ চা হয় নাই, এনেকে কমেণ্ট কৰক গাইজ পুৰা, আপোনালোকক চাওঁ যোনটো শুদ্ধ হয় গম পাম আৰু। আৰু এটা কথা, মই ধুনীয়া ধুনীয়া ল'ৰা চাব পাৰিম তাত। মই কি কম নি, বাহিৰত ভয়ংকৰ দি চলি চাম। মই কৈ চাইছিলো এইটো কথাটো, মই এনে কৈছো সেইবোৰ নাচাওঁ নহয়, মই ফাইন, মই অসমৰ ছোৱালীয়ে ভাল লাগে। মই তই সঁচাকে ক, মই আকৌ ক'লে আকৌ পিটি দিবিতো, কি হলো বোলো ফাইনৰ ছোৱালী কিবা ভৰি ধোৱা পানী অকমান লৈ আহিবি, সিহঁতি ইমান ধুনীয়া ষ্টাইল কৰে মই নাজানো। আইঅ তয়ো কম নহয় অসমৰ গোটেই জানি অকমানি পোৱালিটো শুই আছে বা ৰোজে পুৰা চাদৰ মেখেলা, এতিয়া সেইবোৰতো সিদ্ধান্ত পাই গলো, আমাৰ মা দেউতাক কিমান কষ্টকে সিদ্ধান্তটো ললো গম পাইছা, তাত গৈ আকৌ যোনটো জেগাত যাম, যোনটো জেগাত যাম সেইটো জেগাত গৈ আকৌ এই চাদৰ মেখেলাযো নিপিন্ধাকে থাকিলে আকৌ মেইন চাদৰ মেখেলাযো অ' কুকিবা দহ তাইক কেনেকুৱা লাগিছে চাদৰ মেখেলাযোৰ, কেমেৰাটো ধৰ কেমেৰাটো ধৰ তাইক দেখাওঁ কেনেকুৱা লাগিছে, তোৰ আঙুলিটো আহিব চাবি দেই, পুৰা ওচৰলে আহ ওচৰলে আহ, গাইজ পুৰা চাব পাৰিছে মানে, এতিয়া পাৰ্মিশ্যন যোনটো পাই গলো মানে টেনচন হৈ আছিলে, এনেকে মানে দুটা শ্বট লৈ আছো দিনৰ পৰা মানে, তথাপিও জোপোকা লাগি থাকো এনেকে টেনচনত। পাপি যা তুনে দিয়া হে, ৱাহ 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 ৱাহ, এতিয়া ডেন্স কৰি কৰি ডাইক এতিয়া টুপি চুপি পিন্ধি ঠাণ্ডা দিনা মানে এতিয়া পাৰ্টি, আমি গোটেইখন এটা পাৰ্টি লগাইছো, পুৰা পাৰ্টি লগাইছো মানে পাৰ্টি দি দিছো পুৰা ধামাকা, আগফালে কাকোৱে চলাইছে এইফালে নাক ফেচি, অ জোতা গাইক পিন্ধি আছো নেকি, অ পিন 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 গাইক কথাটো, ৰোজ মাকে পাৰ্মিশ্যন দি দিলে আৰু কি কম, বহুত হেপী হৈছো এইটো কাৰণে, পাৰ্টি বুলি নহয় আৰু ধনী মানুহৰ জেগা এটালৈ যাওঁ বলক, আৰু কবলে একো ভাষা নাই একো ৱৰ্ড নাই, গৈ থাকো লাইপাত খাই শুই যোৱা পটাপট, এতিয়া ধনী মানুহৰ জেগা এটালে যাওঁ বলক, পুৰা একা বেকা ৰাস্তাত, আমাৰ জীৱনৰ ৰাস্তাত জীৱন আছে মানে জীৱন নাই, জীৱন গলে জীৱন, কবলে একো নাই একো নাজানো, গৈ থাকো ফুৰ্তি কৰি থাকক, সদায় সৰু ল'ৰা ছোৱালী হৈ থাকক, মন ভালে থাকিব, চিঞৰবাখৰ কৰি তাইক কাৰ্নিভেলৰ ভিতৰত সোমাইছো শিৱসাগৰ দোকান এখন, পুৰা চেণ্ডেল টেণ্ডেল লৈছে এহেঁতি, পুৰা চেণ্ডেল কেলে লৈছ তহঁতি, বালিত যাতে মই দৌৰিব পাৰো, অ এহেঁতি গোৱাৰ কাৰণে কিবা কিবি লৈছে, পুৰা তহঁতিও বাহিৰলৈ যাবি, এই ৰজিয়ে মোৰ যাম, এই দাদা আমি বাহিৰৰ জেগালে যাম নহয়, এই চব বস্তু লৈ লওক, আৰু কি কি আৰু কি কি লাগে, পুৰা বজাৰ চজাৰ গাইজ কৰি লওক, আৰু যাবি এবাৰো কোৱা নাই মোক, নাকত ভৰাই দে মোক লাষ্ট দিলে, পুৰা এতিয়া আহি পাই গলি ধনী জেগা এটা, পুৰা মানে লাইট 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 লাইট, গোটেই আমাৰ ফাইল আহি পাই গলি, পুৰা ভিতৰত কি কি হয় দেখাই আছো বলক পতাপ, খাব মানে মই ইয়াত আহিলে এচুলো খাওঁ, আইঅ ধনী জেগা পানী, বা ভিন্দ মানে বেলেগ এটা টিপ লৈছে, পুৰা ফিল লৈছে নি, গোটেইখন আমাৰ এইটোৱে, ধনী জেগা ধনী জেগা,
পুরা গাইস রোসেতে গুতে সোয়ালি ফাইলে এবো লগত পুরা খেলা ধুলা করি আছে বাবা ও হাতি তুকে বত সুত লকয় বল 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 পাখি বল পুরা পুরা মজাকে পুরা গাইস মানে ধনি জায়গা বা পস্তা দিয়া রোস 1 2 10 নে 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 টু তোকে ও হাতি তয় দে সুত লকয় ও দে দে হস দে হ তয় তয় দে মা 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 তল পাতিম দে 1 2 3 হাতিয়া পস দিছে ও মা কসম গস এই গস জুপা গটা লাগিছ তু সর খাবি ও সরি একটু মরমে লাগে ধেমালিকে কম অন্যা নাক ফেন যা ই গুল আছে এখানে উখা বুরু তুমাতে হপন বুরু জিলিকে হময় বুরু জেন গান না জানো তথাপি ফিল হয়ে গেছে বাহিয়া জায়গা যাক দিয়ে পজ দে মার পতুকা পাশ হইয়া অ অ ভয়টো জানা লাগি ধৰিলে সেইটো পৰিলে পৰ কেতিয়া মানে ৰোজ মই এনেকুৱা মজা এটা জেগাত আহি পাই গৈছোঁ এফালে গোটেই পানী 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 এনেকুৱা পূৰা এতিয়া ৰোজ মই ধুনীয়াকৈ ৰখি মানে ৰোজ হে কেনেকুৱা এতিয়া ঘৰৰ মানুহে দিলে তই কেনেকুৱা মজা পাইছনে পুৰা ফূৰ্তি লাগিলে দিনত গাহৰি চাহৰি খাই মেলি গোটেই দিন আজি তে গাইছ মানে পূৰা ধুনীয়া বাহিৰৰ জেগালে যাম আৰু সপোন গাইছ মানে ফাৰ্ষ্ট টাইম বাহিৰত প্লেনত উঠিম বাহিৰৰ জেগাত যাম মাই গড মানে 5 বছৰৰ পিছত আৰু ভগৱানে মানে আমাৰ লগত থকা টাইপৰ লাগি গৈছে মানে গাইছ আপোনালোকে ভগৱান আৰু কোন আছে বেলেগ ভগৱান মানে আপোনালোকে ভগৱান অ গাইছ মানে বহুত হেপি হৈছো ধনী জেগাটো এতিয়া যাওঁ আৰু ঘৰত গৈ অকণমান কৃষ্ণ লা শিৱসাগৰত আৰু এয়া চাই মেলি যাওঁগে কেতিয়া আহিম আৰু ঠিক নাই আৰু কৃষ্ণ ঐ কাকু চলা চলা অ গাইজ ঘৰত আহি পাই গলো মানে মন চন বেয়া পোৱা টিলিঙা টিলিঙি বাজি গৈছে পুৰা চাৰিওফালে চাব পাই গোটেইখন বহি আছে চবৰে মন বেয়া মানে শিৱসাগৰৰ পৰা বাই বাই হ'ব আৰু পুৰা ৰোজে মই ভালো লাগি আছে বেয়াও লাগিছে গতিকে আজি ভিডিঅ'টো মানে গাইজ এতিয়াও কি কৰিব খানা খালো ক'ত কিবা পানী চানীয়ে গ'লো আৰু বাদ দিয়ক আৰু সেইচব মানে আজি ব্লগটো সামৰণি কৰি দিওঁ যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব গতিকে আজিলে বাই বাই যত পঢ়া কবা বাই বাই তই কহ বাই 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 তই কহ ও হরি এইটোহে ভাল লাগিলে তো মই বাই বাই কোৱা কথাটো গাইছো মই পাখিৰাজ মজে চেনেলত আছে আপোনালোকে গৈ ছাবস্ক্রাইব কৰিব ইয়া কইলো নকলে মুটো কইব বাই বাই গাইছ বাই বাই আমাৰো বাদে দিলে গাইছ হেতো চেনেলটো গৈ মই ডেসক্রিপশনৰ লিংক আছে গৈ চাওগে গতিকে আছিলে বাই বাই কাক দিলি তই বাই বাই ইয়াত দে মাতি দিলে ইয়াত দে ও বাই বাই।